আৰু আজি হৈছে অসমীয়া নৱবৰ্ষৰ প্ৰথম দিন মানে এক বহাগ আৰু আপোনালোক সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা থাকিলে আৰু আজি মানে তাতে বহুত ভাল লাগিছে এইটো কাৰণতে মানে আমাৰ ওচৰত তেনেকৈ মন্দিৰ নাছিলে আৰু আজি আমাৰ ইয়াত মানে আমাৰ ঘৰৰ সন্মুখতে মন্দিৰটো আজি মানে ল'লে উদ্বোধন কৰিলে আৰু আপোনালোকক মই আগৰ ব্লগবিলাকত দেখাইছিলোঁ যে মানে আমাৰ ইয়াৰে মন্দিৰটো বনাই আছে আগৰ মাছ ব্লগটোত বা মোৰ এনেই মানে যিবিলাক দেখা পাই থাকে মই দেখাই থাকোঁ তো মানে আজি ফাইনেলি মন্দিৰটো লোৱা হ'ল বহুত বেছি ভাল লাগিছে আৰু আৰু চাৰি দিব দেখাইছোঁ মন্দিৰৰ মূৰ্তি স্থাপন কৰা হ'ল আৰু এতিয়া আমি ৰৈ আছোঁ যিহেতু মন্দিৰটো মানে উদ্বোধন হোৱা নাই আৰু এতিয়া উদ্বোধন হ'ব তাৰপিছত চাই থাকক দেখাই আছোঁ আৰু যিহেতু বিহুৰ বতৰ সকলোৰে পিঠা লাড়ুৰে চাহ খোৱাত একদম ব্যস্ত হৈ গৈছে আমাৰ গাঁৱৰ ধুনীয়া ধুনীয়া ছোৱালী সকলো একদম ফটো উঠাত ব্যস্ত হৈ গৈছে ধন্যবাদ ধন্যবাদ আমাৰ চলি আছে ফটো ছেশ্যন একদম সকলোৱে ছোৱালী মানে আমি সকলোৱে আৰু মেখেলা চাদৰ পিন্ধি আহিছোঁ আৰু আজি বিহু বুলি আৰু ভালো লাগে মেখেলা চাদৰ পিন্ধি আৰু আমি ইফালে একদম ফটো উঠাত ব্যস্ত হৈ আছে সকলো আৰু কাশ্মীৰ আহিছিল একদম এতিয়া ফটো উঠি আছে আৰু তাৰ এতিয়া যাব আৰু মানে বহুত টাইম হ'ল যে একদম ধুনীয়াকৈ একদম মুগাৰ ছেট পিন্ধি একদম নাচনি হৈ আহিছে তাই অ'কে দাদা বাই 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 তোমালোকে মোৰ ভিডিঅ' চোৱানে গৰম লাগিছে আজি বহুত দিনৰ মূৰত ৰ'দ দিছে ইমান দিন ৰ'দ নাছে আজি বহুত দিনৰ মূৰত ৰ'দ আৰু এতিয়া আমি খাই লওঁ ভালকটো দুপৰীয়াটো কেনে হৈছে আমিও ৰাতিয়ে খোৱা এতিয়া আহিলো তাৰ পৰা আজি এতিয়া
ফেমিলি ৰিলেচনত হেল্প কৰিছে না।